প্ৰতিভা ইচ্ছা বিশ্বাস আৰু ফলাফল বৰখোপাৰ বিজয়ে হৃদয় জয় কৰিছে সততে আমি যি ভাবো বা যি দেখো তাৰ বিপৰীত ছবি খসৰাছৰ আমি জেনে কৈ কওঁ বা জেনে কৈ হয় তাৰ উলুতা কিছু কাৰ্য চাই আপোনাৰো মন ভৰি যাব গামুছা তোমৰ আপোনাৰ দেশ ও মোৰ চিকুনি দেশ গামুছাত ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱা গামুছাত দীপালী বৰঠাকুৰ হিৰুদা মামনি ৰয়সম গোস্বামী জ্যোতিপ্ৰসাদ আগৰৱালা ভূপেন হাজৰিকা গামুছাখনেই আপোন গামুছাতেই সপোন মন ভৰি পৰা কিছু কাৰ্য হাতৰ যাদুৰে গামুছাতেই চিনাকি আৰু শ্ৰদ্ধাৰ মুখবোৰ এনেকৈ জিলিকাই তুলিছে তামোলপুৰৰ বৰখোপাৰ বিজয় দাসে নিজৰ ভাষা নিজৰ সংস্কৃতিৰ প্ৰতি থকা দুৰ্বাৰ ভালপোৱাৰেই বহিঃপ্ৰকাশ এয়া দাদা মই বৰ্তমান ৰঙিয়া মহাবিদ্যালয়ৰ চতুৰ্থ ষাণমাসিক ৰসায়ন বিভাগৰ ছাত্ৰ মই আজি খুবেই আনন্দিত খুবেই গৌৰৱান্বিত মোৰ মা দেউতাক যে মই এইখিনি খুব অনুভৱ কৰিব পাৰিছোঁ মোৰ গাঁওবাসীয়ে যে মোক লৈ যে এখৰ ভাল কথা বেলেগৰ আগত ক'ব পাৰিব সেইকাৰণে মই খুব আনন্দিত মই মোৰ সংস্কৃতি সভ্যতা ভাষা বহুত বেছিয়ে ভাল পাওঁ মই চিৰজীৱন মোৰ ভাষা সংস্কৃতিক লৈ কিবা নহয় কিবা কৈ যামেই সেইকাৰণে মই এতিয়াৰ পৰা কিবা লেখা মেলা কৰোঁ গানৰ লগত জড়িত হ'ব বিচাৰোঁ কবিতা আবৃত্তি কৰোঁ নিজৰ সাহিত্যৰ লগত জড়িত কিছুমান ছবি আঁকো সেনেকৈ মানে মই এইখন গামোচা সৃষ্টি কৰিলোঁ অনুভৱ এনেকুৱা আছিল প্ৰথম যোনদিনাখন মই গামোচা বোৱাইছিলোঁ সেই গামোচাখন মই এই সেইখিনি এই তাত বহি বহি অনুভৱ কৰিছিলোঁ এনেকুৱা এখন গামোচা বোৱাম মই কেইদিনমান পিছত তাৰপিছত সেই বস্তুটো আজি বাস্তৱত সেই গামোচাখনত গোটেই সংস্কৃতি আছে আমাৰ অসমৰ বিহুৰ লগতে জড়িত হওক মহান মহান ব্যক্তিসকলেই হওক হয়তো সভ্যতাৰ লগতে জড়িত হওক কামাখ্যা মন্দিৰ ৰংঘৰ কাৰেংঘৰ লক্ষ্মীনাথ বেজবৰুৱা তাৰপিছত ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা তাৰপিছত জুবিন দা মৰমৰ পাপন দা কলাগুৰু বিষ্ণুপ্ৰসাদ ডেকা হীৰেণ ভট্টাচাৰ্য দীপালী বৰঠাকুৰ মামণি ৰয়সম গোস্বামী অসমৰ মানচিত্ৰখন তাৰ লগত জড়িত অসমৰ প্ৰতীক শিঙীয়াগড় থাপনা এইবিলাক বহুতখিনি বস্তু আছে যিবোৰ সাধনাৰ বলত বেছি বিজয় ৰঙিয়া মহাবিদ্যালয়ৰ বিজ্ঞান শাখাৰ ছাত্ৰ পিতৃয়ে লোকৰ ভূমি আধিলৈ লৈ খেতি কৰি কোনোমতে পৰিয়ালটোক পোহপাল দিছে সেই চিন্তাই কিন্তু বিজয়ৰ প্ৰতিভাক ৰোধিব পৰা নাই হয়তো নোৱাৰিও কাৰণ বিজয়ৰ আছে প্ৰবল আত্মবিশ্বাস প্ৰতিভাৱান বিজয়ে ক'লে আপুনি যি কৰে ভালকৈ কৰক সফল হ'ব মই ক'ম যোনে যি পায় সেইটো কৰক হয়তো আপুনি পঢ়াত ভাল আপুনি পঢ়িয়ে এজন ভাল মানুহ হ'ব এজন সদায় সফল আৰু ভাল মানুহ হ'ব লাগে আপুনি কি কৰে সেইটো মেটাৰ নকৰে আপুনি খালি এজন ভাল মানুহ হওক এজন দেশৰ সুনাগৰিক হওক আপোনাৰ কাৰণে এজন দেশ এখনত কিবা এটা কি কৰে ফুটমান হ'লেও যেন উপকাৰ হওক সেই কামটো সদায় কৰিব লাগে মই মোৰ বন্ধু বান্ধৱীক বা মোৰ সমান সমবয়সীয়া ল'ৰা বা ছোৱালীক এই কথাই কওঁ যে যি কৰি আছা ভালকৈ কৰ সদায় সফল হ'বিয়ে যদি চেষ্টা আশা বিশ্বাস নিজৰ ওপৰত থাকে সদায় সফল হয় বিজয়ৰ প্ৰতিভাত উৎফুল্লিত পিতৃ মাতৃ আনন্দিত অঞ্চলবাসী গৌৰৱান্বিত ৰঙিয়া মহাবিদ্যালয়ো কাৰণ ৰঙিয়া মহাবিদ্যালয়ৰ বিজ্ঞান শাখাৰ ছাত্ৰ বিজয় দাসৰ হাতৰ পৰশত অসমীয়াৰ স্বাভিমান গামোচাত প্ৰাণ পাই উঠিছে অপূৰ্ব সৃষ্টি বিজয় দাসৰ এনে অপূৰ্ব সৃষ্টিৰ এই প্ৰতিভা জিলিকি উঠক বিশ্ব দৰবাৰত আমাৰো সেয়াই কামনা চৰকাৰে সামান্য উৎসাহ দিলে বিজয় বহুত কিবা কিবিয়ে কৰিব পাৰিব কাৰণ প্ৰতিভাক কোনেও বাধা দিব নোৱাৰে প্ৰতিভাৱানক ৰঙিয়াৰ পৰা শফিকুল আহমেদ খাটাং খবৰ